সুপ্ৰভাত ছাত্ৰ ছাত্ৰীসকল। আজি দশম শ্ৰেণীৰ গণিতৰ চিলেবাছ সম্পৰ্কে চমুকৈ অলপ আলোচনা কৰা হওক। তোমালোকৰ গণিতৰ প্ৰথম পাঠটো হৈছে বাস্তৱ সংখ্যা। বাস্তৱ সংখ্যা পাঠটোত তোমালোকে প্ৰথমেই শিকিবলৈ পাবা ইউক্লিডৰ বিভাজন প্ৰমেয়িকা। ইউক্লিডৰ প্ৰথম ইউনিটটো হৈছে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা। তাৰপিছত আছে তোমালোকৰ পাটীগণিতৰ মৌলিক উপপাদ্য। তাৰ পিছৰটো আছে অপৰিমেয় সংখ্যালৈ পুনৰ উভতি যাওঁ। তাৰ নেক্সটত আছে পৰিমেয় সংখ্যা আৰু সিহঁতৰ দশমিক বিস্তাৰত পুনৰ ভুমুকি। তাৰপিছত আছে সাৰাংশ। এইটো হৈছে প্ৰথম চেপ্টাৰটো বাস্তৱ সংখ্যা। বাস্তৱ সংখ্যাৰ বিষয়ে প্ৰথমে পাঠটোৰ মূল পাঠলৈ যোৱাৰ আগতেই বাস্তৱ সংখ্যা মানেনো কি সেই বিষয়ে তোমালোকে ভালকৈ বিতংকৈ জানিব লাগিব। তাৰ পিছৰ চেপ্টাৰটো হৈছে বহুপদ। বহুপদ তোমালোকে ক্লাছ 9ত পায়ে আহিছা, তথাপি বহুপদটো ইয়াত অলপ বিস্তৃতভাৱে আলোচনা কৰা হৈছে। প্ৰথম ইউনিটটো হৈছে বহুপদ এটাৰ শূন্যবোৰৰ জ্যামিতিক অৰ্থ।